কাৰ্বি আংলঙৰ ৰক মিউজিকৰ অনুৰাগীৰ বাবে এটি দুখৰ সংবাদ। বিশিষ্ট গায়ক তথা ডিফু টাউন কমিটিৰ প্ৰাক্তন চেয়াৰমেন ডেনিয়েল ইংটিৰ মৃত্যু। কাৰ্বিসকলৰ মাজত অতি বিশিষ্ট কণ্ঠশিল্পী তথা ডিফু টাউন কমিটিৰ প্ৰাক্তন অধ্যক্ষ ডেনিয়েল ইংটিয়ে প্ৰেছাৰ ষ্ট্ৰকৰ বাবে শেষ নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত তেওঁৰ পত্নী আৰু এগৰাকী কইনা সন্তানক এৰি থৈ যায়। পৰিয়ালৰ লোকৰ মতে ডেনিয়েল ইংটি বিয়লি প্ৰায় 1 বজাত ঘৰৰ পৰা ওলাই আহি সন্ধিয়া 7:30 বজাত উভতি আহিল। ঘৰ পোৱাৰ লগে লগে স্কুটিখন ৰখাই থাকোঁতে হঠাতে ষ্ট্ৰোক হৈ ঠাইতে ঢলি পৰে। লগে লগে তেওঁক ডিফু মেডিকেল কলেজ এণ্ড হস্পিটেললৈ প্ৰেৰণ কৰা হয়। অৱশ্যে তেওঁক ৰক্ষা কৰিব পৰা নাছিল। তেওঁৰ অৱসানে প্ৰত্যেককে স্তম্ভিত আৰু দুখৰ অৱস্থালৈ লৈ গৈছে। মানুহে ছ'চিয়েল মিডিয়াত গৈ নিজৰ দুখ দেখুৱাইছিল আৰু মৰমীয়াল গায়কগৰাকীৰ সৈতে প্ৰথম বা শেষ সাক্ষাৎকাৰ শ্বেয়াৰ কৰিছিল। উল্লেখ কৰিব পাৰি যে ডিফু টাউন কমিটিৰ নিৰ্বাচনত ডেনিয়েল ইংটিয়ে ৱাৰ্ড 9 পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু নিৰ্বাচনত জয়ী হোৱাৰ লগে লগে সমিতিৰ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰে। এসময়ত কংগ্ৰেছৰ বলিষ্ঠ নেতা পিছলৈ তেওঁ বিজেপিত যোগদান কৰি দলৰ সৈতে সক্ৰিয়ভাৱে কাম কৰি আহিছিল। ৰাজনৈতিক জীৱনক একাষৰীয়া কৰি তেওঁ প্ৰথমে যৌৱনৰ দিনত এজন জনপ্ৰিয় যুৱ নেতাও আছিল, কিন্তু তেওঁৰ গায়ন বায়ন আৰু সংগীতৰ বাবে জনসাধাৰণৰ মাজত তেওঁ আটাইতকৈ বেছি জনপ্ৰিয় আছিল। চেংৱে জাদি থানাং চামি নাংফান নেচেংৱে ডো এ আৰু তেওঁৰ বাইডো বাইডো গীতটো মানুহৰ হৃদয়ৰ অতি ওচৰত। ডেনিয়েল ইংটিয়ে কমেডি ইউটিউব চেনেল ৰুৰুৰাৰা এণ্টাৰটেইনমেণ্টৰ জৰিয়তে নিজৰ কামৰ জৰিয়তে চিনেমা পৰিচালনাৰ দক্ষতা প্ৰদৰ্শন কৰিছে। তেওঁ আছিল এজন উৎকৃষ্ট সংগীতজ্ঞ আৰু গীটাৰ বজাই ভাল পাইছিল। পৰম্পৰাগত সংগীতৰ প্ৰেমী তেওঁ জাম্বিলি নামৰ লোক সংযোজন সংগীত দলটোৰ সদস্যও আছিল। সংগীতজ্ঞ হিচাপে সক্ৰিয় কেৰিয়াৰৰ সময়ছোৱাত ৰাজ্যখনৰ ভিতৰত আৰু বাহিৰত বহু ডাঙৰ মঞ্চত অনুষ্ঠান পৰিৱেশন কৰিছিল। তেওঁৰ মৃত্যু কাৰ্বি আংলং আৰু কাৰ্বিৰ বাবে ডাঙৰ ক্ষতি। মনোজ ইংটি, লোকেলিটি অসম।